আমলা হেয়াৰ অইল ঘৰতে বনাই ব্যৱহাৰ কৰক আৰু আমলখিৰ এই হেয়াৰ অইল যদি আপোনালোকে ঘৰতে বনাই ব্যৱহাৰ কৰে, আপোনালোকৰ চুলি সৰা মাত্ৰ এসপ্তাহৰ ভিতৰত আপোনালোকে বন্ধ হোৱা দেখা পাব। তাৰ লগতে আপোনালোকৰ নতুন চুলিও গজিব, তাৰ লগতে আপোনালোকৰ চুলিৰ গুৰিও মজবুত হ'ব, তাৰ লগতে আপোনালোকৰ চুলিখিনি চিল্কি স্মুথ হ'ব আৰু চুলিখিনি বহুত কম সময়ত আপোনালোকে দীঘল হোৱা দেখা পাব। আৰু 100% কেমিকেল ফ্ৰী হয়, আপোনালোকে ঘৰতে বনাই ব্যৱহাৰ কৰিব পাৰিব। দোকানৰ পৰা অনা আমলখি হেয়াৰ অইলবোৰত চাবচোন কিমান বেছি কেমিকেল দিয়া থাকে। আপোনালোকে সেইটো কাৰণে ঘৰতে এনেদৰে বনাই ব্যৱহাৰ কৰিব। একেবাৰে 100% পিয়ৰ হ'ব, কেমিকেল ফ্ৰী হ'ব। আমলখি কিমান বেছি ভাল হয় আমাৰ চুলিৰ কাৰণে সেয়াটো সকলোৱে জানে আৰু আমলখিৰ লগত মই কেইটামান বস্তুও মিক্স কৰিম যিকেইটা সকলোৰে ঘৰতে থাকে। আৰু কেনেদৰে এই হেয়াৰ অইলটো বনাম সকলোখিনি আপোনালোকক দেখুৱাম, ভিডিঅ'টো শেষলৈকে চাই থাকিব। যদি আপোনালোকৰ চুলিখিনি বহুত বেছি ডেমেজ হৈ গৈছে, মাত্ৰ কেইটামান দিনৰ ভিতৰতে আপোনালোকে চুলিখিনি চিল্কি স্মুথ হোৱা আপোনালোকে দেখা পাব। তাৰ লগতে চুলিটো দীঘল হ'বই 100%, সকলোৱে জানেই আৰু আমলখি লগালে কিমান বেছি ভাল হয় আমাৰ চুলিৰ কাৰণে। তাৰ লগতে মই ডেইলি আপোনালোকৰ মাজলৈ স্কিন কেয়াৰ আৰু হেয়াৰ কেয়াৰ হোম ৰেমেডিসমূহ দি থাকোঁ। যদি আপোনালোকে চাই থাকিব বিচাৰে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু আজিৰ ভিডিঅ'টো ক'ৰ পৰা চাই আছে সেয়া জনাবলৈ নাপাহৰিব। তাৰ লগতে আজিৰ ভিডিঅ'টো কেনেকুৱা পাইছে সেয়াও জনাব। আমলাৰ এই হেয়াৰ অইলটো যদি আপোনালোকে ৰেগুলাৰ ব্যৱহাৰ কৰি থাকে, আপোনালোকৰ চুলিৰ গুৰি ইমানেই বেছি মজবুত হ'ব নহয়, আপোনালোকৰ চুলি সৰা একেবাৰে বন্ধ হৈ যাব। আৰু কেনেদৰে লগালে আপোনালোকে বহুত ধুনীয়া ৰিজাল্ট পাব, বহুত কম সময়ত ভাল ৰিজাল্ট পাব, সেয়া আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষলৈকে, তেতিয়া ভালদৰে আপোনালোকেও ব্যৱহাৰ কৰি ভাল ৰিজাল্ট পাব পাৰিব। আমলা হেয়াৰ অইলখিনি বনাবৰ কাৰণে মই লৈছোঁ আমলখি আৰু আমলখিখিনি মই ভালদৰে ধুই লৈছোঁ। আৰু এতিয়াতো আমলখি সকলোৰে ঘৰত থাকেই। ঘৰত গছ নাথাকিলেও আপোনালোকে কিনি আনিবও পাৰিব, নাইবা ওচৰৰ কাৰোবাৰ ঘৰৰ পৰাও ল'ব পাৰিব, আমলখিৰ ছিজনেই হয়। আমলখিয়ে আমাৰ চুলি সৰা বন্ধ কৰে, চুলিৰ গুৰি মজবুত কৰে, চুলি দীঘল হোৱাত সহায় কৰে, চুলিৰ পৰা উফি দূৰ কৰাত সহায় কৰে, তাৰ লগতে পকা চুলিৰ সমস্যা দূৰ কৰে। কিমান বেছি ভাল হয় সকলোৱে জানেই, বহুতেতো ব্যৱহাৰ কৰেই আমলখি। কিন্তু আপোনালোকে এই হেয়াৰ অইলটো যদি বনাই ব্যৱহাৰ কৰে, আপোনালোকে মানে আমলখি নথকাৰ সময়তো এই অইলটো আপোনালোকে তেতিয়া ব্যৱহাৰ কৰি থাকিব পাৰিব যদি বনাই থৈ দিয়ে। ইয়াত দেখিছে নহয়, আমলখিখিনি মই ভালদৰে ধুই এনেদৰে ডখৰকে কাটি লৈছোঁ। আমলখিৰ গুটিটো আমাক নালাগে, গুটিটো পেলাই দিম, বাকী যিখিনি মাংস সেইখিনিহে ল'ম। এয়া আমলখিখিনি মই ডখৰকে কাটি ল'লোঁ। আৰু এতিয়া ঠাণ্ডাৰ দিন যিহেতু বহুত বেছি উফিৰ সমস্যাও হোৱা দেখা যায়, আপোনালোকৰ উফিৰ সমস্যাও দূৰ হ'ব এই হেয়াৰ অইলটো যদি আপোনালোকে লগাই থাকে। তাৰপিছত লৈছোঁ এয়া পিঁয়াজ, আৰু পিঁয়াজে আমাৰ চুলিৰ গুৰি মজবুত কৰে, চুলিখিনি দীঘল হোৱাত সহায় কৰে, চুলি সৰা বন্ধ কৰে, আমাৰ চুলিৰ গুৰি বহুত ধুনীয়াকৈ ক্লিন কৰে। যদি আপোনালোকৰ উফি আছে সেয়াও দূৰ কৰে। এয়া মই পিঁয়াজখিনি ডখৰকে কাটি লৈছোঁ। তাৰপিছত ইয়াত আৰু দুটা বস্তু ব্যৱহাৰ কৰিম, যি দুটা সকলোৰে ঘৰত থাকে। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক, অলপো স্কিপ নকৰিব, নহ'লে ভালদৰে বুজি নাপাব। তাৰপিছত এয়া দিছোঁ মই নৰসিংহৰ পাত। নৰসিংহৰ পাতখিনি মই ভালদৰে ধুই লৈছোঁ, আৰু গোটেইখিনি বস্তুৱে ব্যৱহাৰ কৰাৰ আগত ভালদৰে ধুই ল'ব। আৰু নৰসিংহৰ পাতে আমাৰ চুলিৰ গুৰি মজবুত কৰে, চুলিখিনি দীঘল হোৱাত সহায় কৰে, চুলিখিনি চিল্কি স্মুথ কৰে, চুলিৰ গুৰিৰ পৰা উফি দূৰ কৰে। বহুত বেছি ভাল হয় নৰসিংহৰ পাত, নতুন চুলি গজাতো বহুত বেছি হেল্প কৰে। তাৰ লগতে লৈছোঁ এয়া মেথি, আৰু মেথিও বহুতে ব্যৱহাৰ কৰেই চাগে চুলিত। চুলিৰ কাৰণে একদম বহুত বেছি ভাল বস্তু হয় মেথি, আৰু মেথি আমাৰ চুলিৰ গুৰি মজবুত কৰে, নতুন চুলি গজাত সহায় কৰে, উফি দূৰ কৰে, চুলিখিনি চিল্কি স্মুথ কৰে। যিখিনি বস্তু দিছোঁ গোটেইখিনি বস্তুৱে আমাৰ চুলিৰ কাৰণে বহুত বেছি উপকাৰী বস্তু হয়। আৰু এইখিনি এতিয়া মই মিক্সিত মাৰি ল'ম। গোটেইখিনি এনেদৰে দি লৈছোঁ। ইয়াত কিন্তু অলপো পানী ব্যৱহাৰ নকৰোঁ। আমলখি আৰু পিঁয়াজৰ পৰা যিখিনি ৰস ওলাব সেইখিনিয়ে হৈ যাব, অলপো আপোনালোকেও পানী নিদিব। এই গোটেইখিনি মানে 4টা বস্তু, পিঁয়াজ, নৰসিংহৰ পাত, মেথি আৰু আমলখি দি দিছোঁ। আৰু এইখিনি এতিয়া মই মিক্সিত মাৰি ল'ম। আৰু পানী কিন্তু অলপো নিদিব দেই, বাৰে বাৰে কৈছোঁ, নহ'লে তেলখিনি বেয়া হৈ যাব। ইয়াত দেখিছে নহয়, এইখিনি মই গুড়ি কৰি ল'লোঁ। ইয়াত কিন্তু অলপো পানী নাই, এনেদৰেই গুড়ি কৰিছোঁ মই। আৰু এনেদৰে হ'লে হ'ব, একেবাৰে যে মিহি হ'ব লাগিব সেয়াও নহয়, এনেদৰে অলপ গোটা গোটা হৈ থাকিলেও হ'ব। তাৰপিছত এখন কেৰাহীত দি লৈছোঁ মই নাৰিকলৰ তেল, আৰু মই যিটো নাৰিকল তেল ব্যৱহাৰ কৰিছোঁ আপোনালোকে এবাৰ ব্যৱহাৰ কৰি চাব। 100% পিয়ৰ নাৰিকল তেল হয়, মই সেইটো কাৰণে আপোনালোকক কৈছিলোঁ 100% পিয়ৰ হ'ব অইলটো। আৰু এটা মই শেষ কৰিলোৱেই, আৰু এইটো নেক্সট মই আকৌ এটা অৰ্ডাৰ কৰি ব্যৱহাৰ কৰিবলৈ কাৰণে আনিছোঁ। কাৰণ ঠাণ্ডাৰ দিনততো বহুত বেছি অইলৰ প্ৰয়োজন হয়। আৰু এইটো 100% পিয়ৰ হয়, মেক্স কেয়াৰৰ হয়,
কোল্ড প্ৰেছ কোকোনাট অইল হয়। ইয়াত কোনো ধৰণৰ কেমিকেল নাই। আপোনালোকে এই নাৰিকল তেলটো স্কিনত ব্যৱহাৰ কৰিব পাৰিব, চুলিতো ব্যৱহাৰ কৰিব পাৰিব, আনকি আপোনালোকে খাবও পাৰিব। আপোনালোকে যদি নাৰিকলৰ তেল মুখত ব্যৱহাৰ কৰে তেন্তে আপোনালোকে এই নাৰিকল তেলটো ব্যৱহাৰ কৰিব পাৰিব, কাৰণ এইটো স্কিনতো ব্যৱহাৰ কৰিব পৰাকে বনাইছে, কাৰণ অলপো কেমিকেল নাই। তাৰ লগতে আপোনালোকে ঠাণ্ডাৰ দিনত অল বডিত ব্যৱহাৰ কৰিব পাৰিব। আপোনালোকৰ ড্ৰাইনেছ দূৰ হ'ব, স্কিনখন বগা উজ্জ্বল হ'ব। আৰু যিসকলে খালী পেটত ৰাতিপুৱা নাৰিকল তেল খায় আপোনালোকে এইটো খাব পাৰিব। আৰু মই লিংক ডেছক্ৰিপশ্যনতে দি দিম, যিসকলে কেমিকেল ফ্ৰী এটা নাৰিকল তেল বিচাৰি আছে, যিটো স্কিন, চুলি আৰু খাবও পাৰিব, আপোনালোকে ল'ব পাৰিব তাতে ক্লিক কৰি। আৰু এইফালে আমলখি, নৰসিংহ, পিঁয়াজ আৰু মেথিৰ যিখিনি মই মিশ্ৰণ লৈছিলোঁ, সেইখিনি এতিয়া যিখিনি তেল লৈছিলোঁ তাত দি লৈছোঁ। আৰু এই তেলখিনি একেবাৰে কমকৈ গৰম কৰিব, মানে গেছটো একেবাৰে কমাই থ'ব, বহুত বেছি গেছটো নিদিব, নহ'লে আকৌ পুৰি যাব। যিখিনি গুণাগুণ তেতিয়া তেলখিনিত নাহিব, সেইটো কাৰণে একেবাৰে গেছটো কমাই থ'ব। আৰু লাহে লাহে এনেদৰে ভাজি থাকিব অলপ সময়, মানে ধৰি লওক 10 মিনিটমান একেবাৰে গেছটো কম কৰি আপোনালোকে ভাজিব। আপোনালোকে ভিডিঅ'টো চাই থাকক, মই কিমানটো কালাৰ হোৱালৈকে ভাজিছোঁ আপোনালোকে গম পাবই তেতিয়া। যদি আপোনালোকে গেছটো বহুত বেছিকৈ দি দিয়ে তেতিয়া পুৰি যাব আৰু ইয়াৰ যিখিনি গুণাগুণ তেলখিনিত নাহিব। সেইটো কাৰণে একেবাৰে কম গেছত ভাজিব। মানে দেখা পাইছে নহয়, একেবাৰে কম গেছত মই ভাজিলোঁ আৰু দেখা পাইছে 10 মিনিটমানৰ পিছত এনেদৰে কালাৰটো হৈ আহিব। তাৰপিছত আপোনালোকে গেছটো অফ কৰি দিব। আৰু এইফালে চিচা বাতি এটাত লৈ লৈছোঁ, নহ'লে আপোনালোকে ষ্টীলৰো ব্যৱহাৰ কৰিব পাৰে। এইখিনি ঠাণ্ডা কৰি ল'লোঁ মই প্ৰথমতে। ঠাণ্ডা কৰাৰ পিছতহে আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব। আৰু যেতিয়ালৈকে আপোনালোকৰ শেষ নহয় এই অইলটো আপোনালোকে ব্যৱহাৰ কৰি থাকিব পাৰিব, একো বেয়া নহয়। এইফালে মই এটা বটল লৈ লৈছোঁ, তাতে মই এইখিনি ষ্ট'ৰ কৰি ৰাখিম। আৰু এইফালে তেলখিনি মই চাকিবৰ কাৰণে এটা চাকনি লৈ লৈছোঁ, নহ'লে জাবৰখিনি যাবগৈ। জাবৰখিনি গ'লে আকৌ চুলিত লগাবলৈ অসুবিধা হ'ব, আপোনালোকে জাবৰখিনি আঁতৰাই ল'ব। আপোনালোকে এটা কাম কৰিব, এখন কটন কাপোৰ লৈ ল'ব, তাত এনেদৰে অইলখিনি আৰু জাবৰখিনি ঢালি ভালদৰে চেপি উলিয়াই ল'ব, তেতিয়া আপোনালোকৰ অলপো নষ্ট নহয় অইলখিনি। মই এনেদৰে আপোনালোকক দেখুৱাই পিছত আকৌ ভালদৰে কটন কাপোৰ এখনেৰে চেপি অইলখিনি উলিয়াই লৈছোঁ, নহ'লে বহুত নষ্ট হৈ যায়। এনেদৰে মানে ভালদৰে নোলায় অইলখিনি। আৰু দেখিছে নহয় ইমানখিনি অইল ওলালে। আপোনালোকে সৰহকৈ বনাই থ'ম ক'লেও থ'ব পাৰে। আৰু এইখিনি ৰেডি হৈ গ'ল, এতিয়া কেনেদৰে লগাব লাগিব সেয়া ক'ম। আপোনালোকে যদি চুলি কালি ধুব তেতিয়া কি কৰিব, আগদিনাখন ৰাতি এই অইলটো ভালদৰে লগাই ল'ব। প্ৰথমতে চুলিৰ গুৰিত লগাব, কাৰণ চুলিৰ গুৰি ভাল হ'লে এনেও চুলিখিনি আমাৰ ভাল হ'বই। চুলিৰ গুৰি মজবুত কৰাটোহে মেইন। চুলিৰ গুৰিত আপোনালোকে ভালদৰে লগাই ল'ব। আৰু লগোৱাৰ পিছত অলপ সময় ভালদৰে মাছাজ কৰিব। মাছাজ কৰিলে কি হয়, ব্লাড চাৰ্কুলেশ্যন হয়, যাৰ ফলত আমাৰ চুলিখিনি বহুত ধুনীয়া হয়। চিল্কি স্মুথ হ'ব, চুলিৰ গুৰি মজবুত হ'ব, চুলিখিনি দীঘল হ'ব। সেইটো কাৰণে অলপ সময় পাৰিলে মাছাজ কৰিব। যদি সময় থাকে 10 মিনিটমান মাছাজ কৰি দিব, নহ'লে এনেকৈ লগাই থ'লেও একো নাই বাৰু। আৰু ৰাতিপুৱা শুই উঠি আপোনালোকে ভালদৰে চেম্পু ব্যৱহাৰ কৰি ধুই ল'ব। দেখিছে নহয় গোটেই চুলিখিনিতে ভালদৰে লগাই লৈছোঁ। মই ৰাতিহে তেল ব্যৱহাৰ কৰোঁ। গোটেই ৰাতি চুলিখিনিত তেল লাগি থাকিলেহে চুলিখিনি আমাৰ ভাল হ'ব। অলপ সময় লগাই থ'লেনো কি হ'ব, সেইটো কাৰণে আপোনালোকে পাৰিলে ৰাতিয়ে ব্যৱহাৰ কৰিব। আৰু দেখা পাইছে নহয়, এনেদৰে মই অলপ সময় মাছাজ কৰি লৈছোঁ। মাছাজ কৰাৰ পিছত এনেদৰে ধুনীয়াকৈ বান্ধি ৰাতিপুৱা শুই উঠি আৰু ধুনীয়াকৈ চেম্পু ব্যৱহাৰ কৰি ধুই ল'ম। আজি ভিডিঅ'টো ইমানতে ৰাখিছোঁ। আশা কৰোঁ চাই সকলোৱে ভাল পালে। আকৌ লগ পাম এটা নতুন ভিডিঅ'ত। আজিলৈ আহিছোঁ দিয়ক, বাই।